নমস্কাৰ স্বাগতম দা মৰ্নিং সোলো ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী। গৰুখুটিত আজি নচলে উচ্ছেদ অভিযান। গৰুখুটিত আজিও অব্যাহত আছে তীব্ৰ উত্তেজনা। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অৰ্ধসামৰিক বাহিনীৰ 32টা কোম্পানী অনাৰ ব্যৱস্থা কৰা হৈছে। অৰুণাচলৰ পৰা আহি আছে 11টা অৰ্ধসামৰিক বাহিনীৰ কোম্পানী, আনহাতে গুজৰাটৰ পৰা আহি আছে 21টা অৰ্ধসামৰিক বাহিনীৰ কোম্পানী। উল্লেখযোগ্য যে বৃহস্পতিবাৰে ঢলপুৰৰ উচ্ছেদ অভিযানৰ সময়ত আৰক্ষী আৰু প্ৰতিবাদকাৰী সংঘৰ্ষত আৰক্ষীৰ লগতে 11 জন লোক আহত হোৱাৰ লগতে 2 জনকৈ প্ৰতিবাদকাৰী নিহত হৈছিল। আৰক্ষীলৈ লক্ষ্য কৰি প্ৰতিবাদকাৰীয়ে শিলগুটি দাস যাঠিৰে আক্ৰমণ কৰিছিল, যাৰ ফলত আৰক্ষীয়ে লাঠিচালনা আৰু গুলীচালনা কৰিবলৈ বাধ্য হৈছিল। হাজাৰ হাজাৰ লোকে উচ্ছেদ অভিযানত বাধাৰ সৃষ্টি কৰিছিল। পিছত আৰক্ষীৰ গুলীচালনা কৰাত প্ৰতিবাদকাৰীয়ে ছত্ৰভংগ দিয়াৰ পিছতে চলোৱা হয় উচ্ছেদ অভিযান। কিন্তু আজিৰ দিনটো তাত কোনো ধৰণৰ উচ্ছেদ নচলে, এই কথা ইতিমধ্যে প্ৰশাসনে সিদ্ধান্ত গ্ৰহণ কৰিছে। যদিও বা ইতিমধ্যেই আংশিক বন্ধৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে দৰঙৰ বিভিন্ন অঞ্চলত, কিন্তু এতিয়া আজিৰ দিনটোৰ বাবে অভিযান বা উচ্ছেদ অভিযান সেয়া স্থগিত ৰখা হৈছে। আৰু গৰুখুটিত তীব্ৰ উত্তেজনা এই মুহূৰ্তত অব্যাহত থকাৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে অৰুণাচলৰ পৰা 11টা অৰ্ধসামৰিক বাহিনী কোম্পানী, গুজৰাটৰ পৰা আহি আছে 21টাকৈ অৰ্ধসামৰিক বাহিনীৰ কোম্পানী। গতিকে এই সকলো কোম্পানী, এই সকলো নিৰাপত্তাৰক্ষী উপস্থিত হোৱাৰ পিছতহে পুনৰবাৰ উচ্ছেদ চলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে জিলা প্ৰশাসনে। আৰু ইফালে গৰুখুটিৰ উচ্ছেদ আৰু হত্যালীলাৰ বিৰোধিতাৰে আজি 12 ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা। সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ আহ্বানত এই বন্ধ ঘোষণা। পুৱা 5 বজাৰ পৰা 12 ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা। আমচু, এ এছ এছ পি, জমিয়ত, নেমচু, মুছা, ইতিহাদ ফ্ৰণ্টৰ বন্ধৰ আহ্বান। সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ বন্ধৰ আহ্বানত ইতিমধ্যে সঁহাৰি আগবঢ়াইছে, সমৰ্থন আগবঢ়াইছে এ আই ইউ ডি এফ এও। ৰাষ্ট্ৰীয় ঘাইপথত চলাচল যান বাহন চলাচলত বাধা একাংশ বন্ধ সমৰ্থকৰ। আৰক্ষী আঁতৰাই পঠালে বন্ধ সমৰ্থকক। দৰঙত বন্ধৰ আংশিক প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে মুছা নামৰ সংগঠনটো 2007-2008 চনৰ দৰং আৰু ওদালগুৰিত সংঘটিত গোষ্ঠী সংঘৰ্ষত মুছা জড়িত থকা বুলি শইকীয়া তদন্ত আয়োগে প্ৰতিবেদনত দাখিল কৰিছিল। তাৰ পিছৰ পৰা নিষ্ক্ৰিয় হৈ পৰা সংগঠনটো পুনৰ এতিয়া ওলাই পৰিছে আৰু এই যি গৰুখুটিৰ কালি উচ্ছেদ অভিযানত তৃতীয় শক্তিৰ হাত থকা বুলি সন্দেহ কৰা হৈছে। আৰু মুছা নামৰ সংগঠনটোৰ প্ৰৰোচনাতে এনেদৰে প্ৰতিবাদকাৰীসকল যথেষ্ট উত্তেজিত হৈ পৰা বুলি অভিযোগ উত্থাপন হৈছে। আৰু ইতিমধ্যে বন্ধৰো আহ্বান জনোৱা হৈছে। 12 ঘণ্টীয়া দৰঙত বন্ধৰ আংশিক প্ৰভাৱ পৰিছে, কিন্তু মংগলদৈত চহৰত ইয়াৰ প্ৰভাৱ পৰা পৰিলক্ষিত হোৱা নাই। পুৱাৰ ভাগত আমি দেখুৱাইছিলোঁ আৰু নৱজ্যোতি ইতিমধ্যে মংগলদৈ খবৰ যি জনাইছে তাত কোনো ধৰণৰ প্ৰভাৱ পৰিলক্ষিত হোৱা নাই। কিন্তু দলগাঁও বা তাৰ আশে পাশে যিসমূহ অঞ্চল আছে, সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত ইয়াৰ সম্পূৰ্ণ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। আৰু সংখ্যালঘু সংগঠনৰ আজি সমন্বয়ৰক্ষী সমিতিয়ে যি বন্ধৰ আহ্বান জনাইছে সেই বন্ধলৈ বিভিন্ন প্ৰান্তৰ পৰা ৰাইজৰ সঁহাৰি। আৰু ইতিমধ্যে আমি জনাইছোঁ যে এই বন্ধলৈ সমৰ্থন আগবঢ়াইছে এ আই ইউ ডি এফ এও। আনহাতে কংগ্ৰেছৰ এটি সজাতি দল আজি পুৱা 10 বজাত অৰ্থাৎ আৰু কিছু সময়ৰ পিছতে হয়তো তাত গৈ উপস্থিত হ'বগৈ আৰু জিলা উপায়ুক্তলৈ স্মাৰক পত্ৰ তেওঁলোকে প্ৰেৰণ কৰিব। আৰু যিটো ঘটনাস্থলীত উপস্থিত আছে আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকা, পদ্ম হাজৰিকাৰ সৈতে তেওঁ সাক্ষাৎ কৰিছিল আৰু এই সন্দৰ্ভত পদ্ম হাজৰিকা কি মন্তব্য কৰিছে আমি আগবঢ়াইছোঁ ভাস্কৰ হাজৰিকাৰ এক ৰিপৰ্ট। গৰুখুটি প্ৰকল্পক যি উচ্ছেদক লৈ আচলতে যেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন আহি পৰিছে এই মুহূৰ্তত, মোৰ লগত আছে গৰুখুটি প্ৰকল্পৰ অধ্যক্ষ পদ্ম হাজৰিকা দেৱ। মই তেওঁৰ পৰা পোনে পোনে কিছু কথা জানিম, যিহেতু উচ্ছেদক লৈ আজি বহু ধৰণৰ প্ৰশ্ন আহি পৰিছে। দৰং জিলা বন্ধ ঘোষণা কৰিছে, বিভিন্ন দল সংগঠনে ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰিছে, বিৰোধী দল হিচাপে কংগ্ৰেছ আৰু এ আই ডি এফ ইয়াক তীব্ৰ বিৰোধিতা কৰিছে। তেনে মাজতেই যিটো পদ্ম হাজৰিকা দেৱ আছে আমি সেই সকলো কথা জানিম আজি পোনপটীয়াভাৱে তেওঁৰ পৰা আমি স্পষ্ট জানিবলৈ চেষ্টা কৰিম। প্ৰথম কথাটো হৈছে যোৱাকালি নিশাৰ ভাগত যেতিয়া আপুনি এখন সংবাদমেল সম্বোধন কৰিছিলে তাত এটা কথা স্পষ্টভাৱে কৈছিল যে গৰুখুটি প্ৰকল্পৰ কাম কোনোপধ্যে বন্ধ নহয়, সি যি শক্তিয়ে নহওক কিয় উচ্ছেদ চলিবই, বেদখল মুক্ত হ'বই। কথাটো হৈছে আজি উচ্ছেদ চলিব নচলে, প্ৰথম কথা মই আজি বা কালিলৈ নকওঁ যে গৰুখুটিত বেদখলকাৰীৰ বিপক্ষে উচ্ছেদ চলি আছে আৰু চলি থাকিব। প্ৰকল্পৰ কাম আজিও যোৱাকালিও চলি আছে, আজিও চলি থাকিব। প্ৰকল্পৰ কামো আজি মই প্ৰকল্পৰ দায়িত্বতহে আছোঁ। উচ্ছেদটো আছে জিলা উপায়ুক্ত ডাঙৰীণীৰ হাতত। গতিকে চৰকাৰে উচ্ছেদ কৰা কাম
খালি মুখ্যমন্ত্রী ডাঙরে কালি স্পষ্টভাবে কইছে যে উচ্ছেদ বন্ধ নহয় খালি সময়টো আজি হয়তো জানাজার কথা আছে আমসুয়ে বন্ধ দিছে কারণ এইবিলাক আকৌ যোৱাকালি নিচিনা অপ্রীতিকৰ ঘটনা কোনোবাই সংগঠিত কৰিব পাৰে গতিকে এই কথাবিলাক চুকে কোনে হয়তো নজৰ ৰাখিবৰ কাৰণে পুলিচ বাহিনী দৰকাৰ হ'ব কিবা কাৰণত আজি নকৰিব পাৰে কিন্তু উচ্ছেদ চলিছে চলিবই কথাটো হৈছে আজি বন্ধৰ দৰে ঘোষণা কৰিব লগা আছে কংগ্ৰেছৰ এটা সজাৰি দল আহি আছে তেওঁলোকেও এক তীব্ৰ সমালোচনা কৰিছে জিলা উপায়ুক্তক বদলি কৰিব লাগে এনেকুৱা ধৰণৰ দাবী বহু উত্থাপন কৰিছে কংগ্ৰেছেতো সদায় আমাৰ চৰকাৰটোৰ বিপক্ষে নেতিবাচক কথা কৈ আহিছে কৈ যাব আমাৰ চৰকাৰ হোৱা দিনাৰ পৰাই কৈ আহিছে তেওঁলোকে এক চনৰ পৰা ষোল্ল চনলৈ কোনবিলাক ঘটনা সংঘটিত হৈছিল এবাৰ তেওঁলোকে ভাবি চাওক ষোল্ল চনৰ পৰা একৈছ চনলৈকে তেওঁলোকেতো সদায় চৰকাৰটোৰ বিপৰীতেই কথা কৈ থাকিল একৈছ চনতো সেইটোৰে পুনৰাবৃত্তি গতিকে চৰকাৰে ভাল কাম কৰিলেও তেওঁলোকে বেয়া দেখে ক'লা চশমা পিন্ধি আছে তেনে বগা পোহৰ কেনেকৈ দেখিব তেওঁলোকে গতিকে কংগ্ৰেছৰ যিটো চৰিত্ৰ সেইটো চৰিত্ৰ সলনি হোৱা নাই তিৰাশী চনত কংগ্ৰেছৰ যিটো চৰিত্ৰ আছিল তিৰাশী চনত এই মাটিতে হানি খুচি হত্যা কৰা নাছিল জানো অসমীয়া যুৱকক তেতিয়া কি অসমীয়া যুৱকক হত্যা কৰাৰ কাৰণে কংগ্ৰেছ থলুৱা মানুহৰ পক্ষত আছিল জানো তেতিয়াও নাছিলে তেওঁলোকৰ চৰকাৰৰ দিনত আমাৰ 855 জন শ্বহীদ হ'ল শ্বহীদ কাৰ হাতত হৈছে সেই সময় চৰকাৰ পুলিচ বাহিনীৰ হাতত আৰু সন্দেহজনক নাগৰিকৰ হাতত গতিকে সন্দেহজনক নাগৰিকৰ পক্ষত তেওঁলোক আছে আৰু সেই সময় এইবিলাক শ্বহীদ হোৱাৰ কথা বতৰাবিলাকত তেওঁলোকে পৰোক্ষভাৱে সমৰ্থন জনাইছে আজিতো পুলিচ আঘাতপ্ৰাপ্ত হৈছে সেই সময়ত পুলিচৰ হাতত শ্বহীদ হৈছিল আজি থলুৱা মানুহক ৰক্ষা কৰিবলৈ যাওঁতে মাটি ভেটি ৰক্ষা কৰিবলৈ যাওঁতে সন্দেহজনক নাগৰিকে পুলিচক আক্ৰমণ কৰিছে গতিকে তেতিয়াও কংগ্ৰেছ অসমীয়া মানুহৰ স্বাৰ্থৰ বিপৰীতে আছিলে আজিও চৰিত্ৰ সলনি হোৱা নাই অসমীয়া মানুহৰ স্বাৰ্থৰ বিপৰীতে আছে আৰু তেওঁলোকৰ ইলেকশ্যনৰ ৰিজাল্টবিলাক চালে হ'ল দেখোন তেওঁলোকৰ পক্ষত কেইজন এম এল এ আছে কিমান পাৰ্চেণ্ট থলুৱা মানুহৰ পক্ষত তেওঁলোকে ভোট ল'বলৈ সক্ষম হৈছে কথাটো হৈছে যিহেতু তেনেকাংশ সন্দেহযুক্ত নাগৰিকক যিটো উচ্ছেদ চলাইছে ঠিক আছে কিন্তু সেইসকল লোকক উচ্ছেদ চলাব যোৱাৰ বাবে একাংশ যি জাতীয় সংগঠন নিজকে পৰিচয় দিয়ে সেই জাতীয় সংগঠনে কিন্তু আজি বন্ধৰ ঘোষণা কৰিব লগা হৈছে আমচুৱেহে দিছে সদৌ অসম ছাত্ৰ সন্থাই দিছে নেকি যুৱ ছাত্ৰ পৰিষদে দিছে নেকি আমচুৱে বন্ধ দিয়ে আমচু তেওঁলোকৰ পক্ষত মাত মাতি আছে মাত মাতি থাকক গতিকে সেইটো তেওঁলোকৰ কাম কৰি আছে তেওঁলোকে তেওঁলোকৰ প্ৰেজেঞ্চত কালি আমচুৰ লিডাৰ প্ৰেজেণ্ট নাই জানো কালি এইবিলাক ঘটনা যে সংঘটিত হৈছে কালিতো সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশত আলোচনা হৈছিলে কালি সেই আলোচনাত উপায়ুক্ত ডাঙৰীয়াই যিসকল উচ্ছেদিত লোক তেওঁলোকক যিখিনি প্ৰতিশ্ৰুতি দিছিল মানি লৈছিল এ ডি চিয়ে যেতিয়া তেওঁলোকৰ কথাখিনি কৈছিল প্ৰশাসনৰ ফালৰ পৰা হাত চাপৰিয়ে সমৰ্থন জনাইছিল তাৰপিছত 2 মিনিট পিছতে উল্টা কেনেকৈ হৈ গ'ল বাহিৰৰ পৰা অহা কোনোবা শক্তিয়ে তেওঁলোকক উচতাই দিলে এটা কালিতো মই ভাবোঁ যে এটা পৰিকল্পিত ষড়যন্ত্ৰ এইটো পৰিকল্পিত ষড়যন্ত্ৰৰে কালি অপ্ৰীতিকৰ ঘটনা সংঘটিত কৰা হ'ল তেওঁলোকৰ লক্ষ্য হৈছে যে গৰুখুটি প্ৰকল্পৰ কাম কাজত বাধা দিয়া তেওঁলোকৰ লক্ষ্য হৈছে যে থলুৱা যুৱক যুৱতীয়ে যাতে তাত কাম কৰিব নোৱাৰে কৃষি কৰ্ম কৰিব নোৱাৰে সেই বেলেগ বেলেগ ধৰণৰ মানুহবিলাকৰ হাততে যাতে মাটি বাৰী বা এই প্ৰভুত্বটো তেওঁলোকৰ হাততে থাকে আমাৰ চৰকাৰৰ লক্ষ্য হৈছে আমাৰ থলুৱা যুৱক যুৱতী থলুৱা মানুহৰ হাতত মাটিৰ অধিকাৰ থাকিব লাগিব তাৰ কাৰণে আমাৰ চৰকাৰে কাম কৰি আছে কাম কৰি যাব গতিকে কোনোবা অসম বন্ধ দিছে নে দৰং জিলা বন্ধ দিছে কোনোবাই তেওঁলোকক উচতাইছে আমাৰ আইনমতে যি ব্যৱস্থা ল'ব লগা আছে ল'ব আদালতত গৈছে আদালতত এফিডেভিট দিব লাগে তথ্য সহকাৰে যিখিনি দিব লাগে দিব গতিকে আমাৰ কাম হ'ল অসমৰ মাটি ভেটি আমি ৰক্ষা কৰিব লাগিব থলুৱা মানুহখিনি আমি সুৰক্ষিত কৰিব লাগিব অসমীয়া মানুহৰ কৃষ্টি সংস্কৃতি সভ্যতা যাতে নোহোৱা নহয় আমি যাতে সদায় আমাৰ প্ৰতি ভাবুকি আহি থাকিব নোৱাৰে তাৰ কাৰণে সুৰক্ষিত এখন অসম গঢ় দিবৰ বাবে অসমীয়া খিলঞ্জীয়া মানুহখিনিৰ নিৰাপত্তা সুনিশ্চিত কৰিবৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি দূৰদৰ্শিতাৰে চিন্তা কৰিছে চৰকাৰৰ দায়িত্ব লৈয়ে তেওঁ গৰুখুটি প্ৰকল্পৰ জৰিয়তে
আমার যুবক যুবতী সকলক স্বনির্ভরশীল করিবৰ কাৰণে যিখিনি পদক্ষেপ গ্রহণ কৰিছে এই ক্ষেত্ৰত আমি মোক যেতিয়া অধ্যক্ষ হিচাপে দায়িত্ব দিছে সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া ইয়াৰে স্থানীয় বিধায়ক ডক্টৰ পৰমা ৰাজবংশী ডাঙৰীয়া মিৰাল শইকীয়া ডাঙৰীয়া খুমটাৰ বিধায়ক বিনোদ চেচান আইএছ বিষয়া সচিব হিচাপে দিছে গতিকে আমি পরিকল্পনা করছো আমি কাম করে আসো ইয়াত রঙালাও গজিছে কবি পুলি গজিছে তিল গজিছে আমার প্রকল্প কাম চলি আছে চলি গই থাকিব গোটেই বিষয়টো যেটো পৌরসনাত আকাংক্ষায় পৌরসনা করেছে বা পৌরসনা করে কালি যাকালি ঘটনা সংগত হল ন্যায়িক তদন্ত আপনাকে দাবী করেছিল নিশ্চয়ই ন্যায়িক তদন্ত হোক গোটেই বিষয়টি সরকারে তদন্ত করবই কি তদন্ত করে সেটা সরকারের কথা যে তদন্ত করব আর কালি যা কালি আপনাদের দেখুন জ্বলন্ত সাক্ষী আপনার কেমেরাত ছবিয়ে তো মিছা কথা নকয় কালি প্রথম আক্রমণ কোনে করেছিল প্রথমতে তো মানি লৈছিল নহয় মানুষখিন দুই মিনিটত কেনেকে নমনা হয়ে গেল সেই ছবিবিল দেখুন আপনাদের উলিয়াই দিলেই হল কোনে ষড়যন্ত্র করেছে কথাবিল ওলাবই গতিকে দোষীক শাস্তি দিব লাগে মইতো বিচাৰো মই মুখ্যমন্ত্রী ডাঙরিয়ার লগত কালি কথা পাতোতে মই জনাইছো যে গোটেই কথাবিলাক কেমেরাত আবদ্ধ হৈ আছে ফুটেজবিলাক আছে সেইবিলাক লৈ এটা তদন্ত কৰি এটা দৃষ্টান্তমূলক শাস্তি দিব লাগে ভবিষ্যতে পরিকল্পিত ষড়যন্ত্রে সরকারি প্রকল্পক বাধা দিবৰ কাৰণে অসমীয়া মানুহৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিবৰ কাৰণে এই শক্তিসমূহে যাতে কেতিয়াও কাম কৰিব নোৱাৰে সাহস কোটাব নোৱাৰে দৃষ্টান্তমূলক শাস্তি দিয়াৰ ব্যৱস্থা কৰিবৰ কাৰণে যোৱাকালি মুখ্যমন্ত্রী ডাঙৰীয়াক মই আহ্বান জনাইছোঁ ধন্যবাদ থাকিল এয়া আছিল গৰুখুটি প্রকল্পৰ অধ্যক্ষ পদ্ম হাজৰিকাৰ আৰু স্পষ্ট কথা যে গৰুখুটি প্রকল্পৰ কাম যিধৰণে আচলতে চলি আছে সেয়া চলিব কোনো বাধাই আচলতে ৰোধ কৰিব নোৱাৰে আৰু যোৱাকালি যিধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল যাৰ পৰিচৰত আচলতে সেই ঘটনা সংঘটিত হ'ল ইয়াৰ ন্যায়িক তদন্ত হওক আৰু দোষীক আচলতে উচিত শাস্তি দিয়ক আৰু তাৰ আৰু গৰুখুটি প্ৰকল্প অধ্যক্ষ পদ্ম হাজৰিকাৰ সৈতে সেয়া আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ হাজৰিকাৰ এক এক্সক্লুচিভ সাক্ষাৎকাৰ য'ত ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে অব্যাহত থাকিব এই বেদখল বা উচ্ছেদ অভিযান যি আচলতে বেদখল কৰি আছিল বহুসংখ্যক লোকে আৰু ইতিমধ্যে আমি জনাইছোঁ যে আজিৰ দিনটোৰ বাবে তাত অভিযান যি উচ্ছেদ অভিযান আছিল সেয়া স্থগিত ৰখা হৈছে কিন্তু পুনৰবাৰ তাত উচ্ছেদ চলোৱা হ'ব যিহেতু এইসকল লোকক আচলতে কোনো তৃতীয় শক্তিয়ে প্ৰৰোচিত কৰিছে আৰু প্ৰথমতে তেওঁলোকেহে আক্ৰমণৰ ঘটনা সংঘটিত কৰা বুলি ইতিমধ্যে পদ্ম হাজৰিকাই উল্লেখ কৰিছে যে পৰ্যায়ক্ৰমে আচলতে উচ্ছেদ কৰি যোৱা হৈছিল আৰু সেই সময়ছোৱাত আতংকিত হৈ পৰিছিল আৰু প্ৰতিবাদকাৰীয়ে তেওঁলোকক আক্ৰমণ কৰা দেখিবলৈ পোৱা গৈছিল আৰু সেই আক্ৰমণৰ পিছতেই আৰক্ষীয়ে লাঠিচালনা কৰিবলৈ বাধ্য হ'ল যাৰ ফলত দুজনকৈ প্ৰতিবাদকাৰী ইতিমধ্যে নিহত হৈছে উনিশশো বাতৰি মাজলৈ জি এম চিত চিকিৎসাধীন হৈ আছে এঘাৰজনকৈ আঘাতপ্ৰাপ্ত তিনি আৰক্ষী আৰু আঠজনকৈ বেদখলকাৰী চিকিৎসাধীন গুলীপিঠা দুই প্ৰতিবাদকাৰীক জি এম চিত চিকিৎসাধীন জি এম চিৰ অধীক্ষক অভিজিৎ শৰ্মাই সদৰি কৰিছে কথা মেডিকেল কলেজত কালি ৰাতি এঘাৰজন পেচেণ্ট আহিছে এঘাৰজনৰ ভিতৰত পুলিচ পাৰ্চনেল তিনিজন আছে তেখেতৰ নাম হ'ল মুনিৰ আহমেদ ডি এছ পিজন অমৃত ৰাজ চৌধুৰী আৰু অপূৰ্বা ৰংহাং তাৰ ভিতৰত মুনিৰ আহমেদৰ ব্লিড হৈছে মূৰত ডুব পাইছে আৰু তেখেতৰ চাব এৰকনাইট ব্লিড বুলি কয় ব্ৰেইনৰ ভিতৰত ব্লিডিং হৈছে ইজন পুলিচ পাৰ্চনেল অপূৰ্ব ৰংহাং ভালে আছে ছফ্ট টিচু ইঞ্জুৰি হয় ডি এছ পিজন মিষ্টাৰ চৌধুৰী ভালে আছে পেইং কেবিনত ছফ্ট টিচু ইঞ্জুৰি আৰু তেখেতৰো এটা টেম্পৰেল এৰিয়াত মানে মূৰত এটা খুলি পেলাই ব্লাড জমা হৈছে কিন্তু সেইটো বাহিৰত সেইকাৰণে তেখেত ষ্টেবল হয় আজি চাওঁ যদি চব ঠিকে থাকে উইল ডিচাৰ্জ হিম জেনেৰেল পাব্লিক যোন আহিছে ৰাজিয়া খাতুন তেখেত প্লেইন এক্সৰেত এবডমিনেল পেটত এটা সৰু পেলেট এটা আছে কিন্তু পেলেটটোৱে একো বেছি অনিষ্ট কৰা নাই ভিতৰত বুলি ভাবিছোঁ জলিল হকৰ হাতত দুখ পাইছে
তেখেতর মেইন রাইট হাতখনৰ ফ্র্যাকচাৰ এটা হৈছে আর সেই ফ্র্যাকচাৰটো আমি অর্থোপেডিক্সে চাই পেলাই অর্থোপেডিক্স আন্ডার ভর্তি করে পেলায় রাখি থাকে। এতিয়া এই এঘারজনের ভিতর এজনরে আমি অকমান চিন্তাত আছো, সেইটো হল মুনির আহমেদ, যোনজন পুলিশ মূরত দুঃখ পাইছে বুলেট ইঞ্জুরি, আৰু এজনের থ্রু এন্ড থ্রু বুলেট ইঞ্জুরি আছে, সেইজনের নাম হল সাহার আলী। ক্লিয়ার কাট বুলেট ইঞ্জুরি আমার তাতে দুজন আছে, দুজন এই দুজন হল রিজিয়া খাতুন যোন পেটত গুলিটো আছে আর এইজন সাহার আলী। গৰখুটিৰ ঘটনাৰ ন্যায়িক তদন্ত ঘোষণা, ৰাজ্য চৰকাৰে ঘোষণা কৰিছে তদন্তৰ কথা। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এজন অৱসৰপ্ৰাপ্ত ন্যায়াধীশক দিব তদন্তৰ দায়িত্ব। আৰক্ষীৰ গুলী নিহত হৈছে দুজনকৈ লোক আৰু ইতিমধ্যে চৰকাৰে নিশ্চিত কৰিছে তথ্য আৰু ইতিমধ্যে সমগ্ৰ ঘটনাৰ ন্যায়িক তদন্ত ঘোষণা কৰিছে চৰকাৰে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এজন অৱসৰপ্ৰাপ্ত ন্যায়াধীশক দিয়া হ'ব এই তদন্তৰ দায়িত্ব। ফটোগ্রাফার বিজয় বনিয়াক গ্রেপ্তার, মুখ্যমন্ত্রীর নির্দেশ মর্মে গ্রেপ্তার করা হয়েছে বিজয় বনিয়াক। দরঙ্গর উপায়ুক্ত কার্যালয়ের ফটোগ্রাফার বিজয় বনিয়া গরুখুটিত বর্বরভাবে আক্রমণ করেছিল এজন প্রতিবাদকারীক, আর তারপরে ইতিমধ্যে ফটোগ্রাফার বিজয় বনিয়াক গ্রেপ্তার করেছে আরক্ষীয়ে। মুখ্যমন্ত্রীর নির্দেশ মর্মে ইতিমধ্যে বিজয় বনিয়াক গ্রেপ্তার করা হয়েছে। মই পুলিশ কোনো বিধায়কৰ কথা নুশুনো, গৰুখুটি কাণ্ডৰ বুজ লৈ মন্তব্য আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ। গৰুখুটি কাণ্ডৰ সকলো ঘটনা তদন্তত ওলাব বুলি মন্তব্য কৰিছে মহন্তই। আনহাতে প্ৰতিবাদকাৰীৰ ওপৰত আক্ৰমণ কৰা ফটোগ্ৰাফাৰ বিজয় বনিয়াৰ গ্ৰেপ্তাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ডি জি পি ভাস্কৰ জ্যোতি মহন্ত। কেমেৰা পাৰ্চনে এই যিজন পৰি থকা ব্যক্তিজনৰ গাত জঁপিয়াইছিলে আৰু আমাৰ পুলিচৰ মানুহে ৰখাইছিলে তেওঁ, সেই মানুহজনক আমি বিচাৰি পালোঁ। তেওঁ পলাইছিলে, পলোৱাৰ পৰা আমি মানুহ চোৰাংচোৱা লগাই তেওঁক ধৰাই আনিলোঁ। গতিকে তেওঁ এতিয়া চি আই ডিৰ জিম্মালৈ গৈ আছে, বিশেষ জেগাৰ পৰা লুকাই থকা জেগা। এতিয়া ইনভেষ্টিগেশ্যন হ'ব, এতিয়া ইতিমধ্যে কেছ ৰেজিষ্টাৰ কৰিবলৈ লোৱা হৈছে,